নমস্কাৰ সকলোকে আসামিস এডুকেশনাল জ্ঞান ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মই অনুপম দাস এসিস্টেন্ট টিচাৰ আজিৰ এই ভিডিঅ'ৰ যোগেদি আমি শিক্ষকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ অফিচিয়েল খবৰ জনাবলৈ চেষ্টা কৰিম আশা ৰাখিছো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কাৰণ ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিব গৈছো এটা এডভাৰটাইজমেন্টৰ ওপৰত এই ভিডিঅ'টো আলোচনা কৰিম তাৰ আগতে আপোনালোকক এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আসামিস এডুকেশনাল জ্ঞান ইউটিউব চেনেলটো নতুনকৈ ভিজিট কৰি আছে আৰু অৰ্থাৎ প্ৰথমবাৰ কাৰণে ভিজিট কৰি আছে তেতিয়াহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই থব যাতে আমি এনে ধৰণৰ খবৰবিলাক দিয়াৰ লগে লগে আপোনালৈ নটিফিকেশন যায় আৰু খবৰটো লাভ কৰিব পাৰে এই ভিডিঅ'ৰ যোগেদি আমি জনাব বিচাৰিছো যে বিশেষকৈ শিক্ষকসকলৰ কাৰণে খুব গুৰুত্বপূৰ্ণ ভিডিঅ' যে CRCC পদৰ কাৰণে ইতিমধ্যে শিক্ষা বিভাগে এডভাৰটাইজমেন্ট জাৰি কৰিছে এই বিজ্ঞাপনত যিসকল শিক্ষক ইচ্ছুক শিক্ষক আছে তেওঁলোকে CRCC পদৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই আবেদনৰ কিছুমান ক্ৰাইটেৰিয়া আছে সেই সকলো ক্ৰাইটেৰিয়া আমি এডভাৰটাইজমেন্টত আলোচনা কৰিবলৈ চেষ্টা কৰিম প্ৰথমে আপোনালোকৰ মোবাইল বা ল্যাপটপত নিজেও চাব পাৰিব তাৰ বাবে লগইন কৰিব লাগিব ইন্টাৰনেট ব্ৰাউজাৰত অফিচিয়েল ওয়েবসাইট ssa.assam.gov.in এই ওয়েবসাইটৰ যোগেদি সার্চ কৰাৰ লগে লগে আমি দেখা পাওঁ যে যেটো লেটেস্ট লিখা আছে লেটেস্ট আপডেট এডভাৰটাইজমেন্ট ফৰ সিলেকশন ফৰ CRCC এটো 9 ডিসেম্বৰ দিনাখনি প্ৰকাশ হৈছিল সেই এডভাৰটাইজমেন্টত কি ক্ৰাইটেৰিয়া আছে কেনেকৈ আবেদন কৰিব লাগিব সকলোখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিছো এডভাৰটাইজমেন্ট ফৰ সিলেকশন অফ CRCC অৰ্থাৎ ক্লাষ্টাৰ ৰিসোৰ্স যি কোঅৰ্ডিনেটৰ আছে সেই কোঅৰ্ডিনেটৰ পদৰ কাৰণে আবেদন পত্ৰ বিচৰা হৈছে ইচ্ছুক শিক্ষক এডভাৰটাইজমেন্ট ফৰ সিলেকশন অফ ক্লাষ্টাৰ ৰিসোৰ্স চেণ্টাৰ কোঅৰ্ডিনেটৰ সমগ্ৰ CRCC আন্ডাৰ সমগ্ৰ শিক্ষা অভিযান এই অফিচিয়েল নোটিফিকেশনটো আপোনালোকে নিজে পঢ়িব পাৰিব আমি মেইন কথাবিলাক পঢ়িব বিচাৰিছো ডিস্ট্ৰিক্ট ওয়াইজ যি বেকআপ আছে কিমানটা খালি আছে ভ্যাকেন্সিখিনি জনাব বিচাৰিছো বৰপেটা 42 বিশ্বনাথ 14 বঙাইগাঁও 29 কাছাৰ 50 চৰাইদেউ 36 দৰং 12 ধেমাজি 87 ধুবুৰী 11 ডিব্ৰুগড় 117 গোৱালপাৰা 41 গোলাঘাট 79 হাইলাকান্দি 9 হোজাই 27 যোৰহাট 58 কামৰূপ মেট্ৰ 38 কামৰূপ ৰুৰেল 107 কৰিমগঞ্জ 37 লখিমপুৰ 76 মাজুলী 28 মৰিগাঁও 5 নগাঁও 24 নলবাৰী 22 শিৱসাগৰ 12 শোণিতপুৰ 24 সাউথ চালমৰা মানকাছাৰ 5 এণ্ড তিনচুকীয়া 36 এই 26খন জিলাৰ টোটেল আমাৰ ভ্যাকেন্সি আমি ডিস্ট্ৰিক্ট ওয়াইজ ভ্যাকেন্সি ক'ত কিমান খালি আছে আপোনালোকক জনালো এতিয়া এই পদৰ কাৰণে CRCC পদৰ কাৰণে কি এলিজিবিলিটিজ প্ৰয়োজন হয় সেই সকলোখিনি আপোনালোকক জনাব বিচাৰিছো তাৰ বাবে প্ৰথম এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে আপুনি এলিমেন্টাৰী বা সেকেন্ডাৰী লেভেলত শিক্ষক হৈ থাকিব লাগিব ৰেগুলাৰ বা কন্ট্ৰাকচুৱেল যিকোনো পদত থকা শিক্ষক হ'লে হ'ব অৱশ্যে এইবাৰ SSA ৰ অধীনত যিসকল শিক্ষক আছে অৰ্থাৎ SSA প্লাস ষ্টেট পুল সকলো টিচাৰে এই পদত আবেদন কৰিব পাৰিব লগতে সায়েন্স টিচাৰ হিন্দী টিচাৰ এণ্ড ক্লাছিক টিচাৰ আৰবিক টিচাৰ সংস্কৃত টিচাৰ ইজ নট এলিজিবল এইকিটা ক্যাটাগৰী শিক্ষক সাৰ্ভিটোৱে কিন্তু তেওঁলোকে আবেদন কৰিব নোৱাৰিব নেক্সট ক্ৰাইটেৰিয়াটো হৈছে সিঙ্গল টিচাৰ এণ্ড ডাবল টিচাৰ স্কুল ইজ নট এলিজিবল অৰ্থাৎ যিবিলাক বিদ্যালয়ত এজনীয়া শিক্ষক বা দুজনীয়া শিক্ষক আছে তেওঁলোকেও এই পদৰ কাৰণে যোগ্য নহয় বুলি ইতিমধ্যে ঘোষণা কৰিছে লগতে হেড টিচাৰ বা হেডমাষ্টাৰ এই পদৰ কাৰণে আবেদন কৰিব নোৱাৰিব আৰু তাৰ লগতে পিটিআৰ মিলিব লাগিব আৰু এই পিটিআৰ ক্ষেত্ৰত 1:30 আপাৰ প্ৰাইমেৰী কাৰণে আৰু লোৱাৰ প্ৰাইমেৰী কাৰণে তাৰ লগতে হাই স্কুলৰ পিটিআৰ হৈছে 1:40 হাই স্কুলৰ কাৰণে 1:30 LPN ME পিটিআৰ মিলিলেহে আপুনি এই পদৰ কাৰণে আবেদন কৰিব পাৰিব এই ক্ষেত্ৰত ম্যাক্সিমাম এজ 45 ইয়াৰ্স 2021 1 জানুৱাৰী ভিতৰত 45 ইয়াৰ্সৰ ওপৰত হ'ব নোৱাৰিব কিন্তু 50 ইয়াৰ্সলৈকে আবেদন কৰিব পাৰিব যদি আপুনি
এছএছৰ অধীনত অৰ্থাৎ সমগ্ৰ শিক্ষাৰ অধীনত যদি CRCC কৰি থাকে 3 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে তাৰ লগতে অন্যান্য কোৱালিফিকেশ্যন কেইটা জনাব বিচাৰিছো গ্ৰেজুৱেশ্যন ফ্ৰম UGC ৰিকগনাইজড ইউনিভাৰ্চিটি উইথ NCT ৰিকগনাইজড প্ৰফেশ্যনেল কোৱালিফিকেশ্যন অৰ্থাৎ আপুনি গ্ৰেজুৱেট হ'ব লাগিব যিকোনো এখন ইউনিভাৰ্চিটি ৰিকগনাইজড কলেজৰ পৰা তাৰ লগতে 2 বছৰীয়া DLED থকা পাঠ্যক্ৰম বা BEd ডিগ্ৰীধাৰী হ'ব লাগিব এইকেইটা হৈছে মোষ্ট ইম্পৰ্টেণ্ট কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া তাৰ লগতে আপোনাৰ কম্পিউটাৰ লিটাৰেচাৰ বা কম্পিউটাৰ লিটাৰেট বা কম্পিউটাৰ চাৰ্টিফিকেট থকা হ'ব লাগিব আৰু এই আবেদনৰ লাষ্ট ডেট হৈছে the last date of receipt of application at respective district mission office SSA 24 December 2021 24 ডিসেম্বৰৰ ভিতৰত যি ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিস আছে SSA অফিস আছে সেই অফিসত আপুনি এই আবেদন পত্ৰ জমা দিব লাগিব date of written test the candidate for a written test will be published at notice board respective district mission office SSA on or before 30 December 30 ডিসেম্বৰৰ ভিতৰত written testৰ notice প্ৰকাশ কৰা হ'ব আপোনালোকে ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিসত যোগাযোগ কৰিলে এই খবৰবিলাক 30 তাৰিখৰ আগত গম পাব আৰু লগতে আৰু এটা ইম্পৰ্টেণ্ট খবৰ হৈছে ডেট অফ ইছ্যু অফ এডমিট কাৰ্ড 30 ডিসেম্বৰ 2021 আৰু 30 ডিসেম্বৰ আগতে আপোনালোকে এডমিট কাৰ্ড ইছ্যু কৰা হ'ব তাৰ পিছত আপোনালোকৰ ৰিটেন টেষ্ট হ'ব ৰিটেন টেষ্টত যেসকলে কোৱালিফাইড হ'ব সেইসকলক ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিচলৈ মতা হ'ব ইণ্টাৰভিউৰ কাৰণে অল ডকুমেণ্টছ এণ্ড টেষ্টিমনিয়েলছ যিমানখিনি আছে সেইখিনি চেক কৰা হ'ব 19 জানুৱাৰী 2022 চনৰ ভিতৰত নেক্সট স্যালাৰিৰ ক্ষেত্ৰত এটো কথা স্পষ্টকৈ দিছে আপুনি যদি CRCC পদৰ কাৰণে যোগ্য হয় বা পাবৰ কাৰণে সক্ষম হয় সকলো ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পিছত কিন্তু আপোনাৰ যিখন পেৰেণ্ট স্কুল অৰ্থাৎ যিখন স্কুলৰ পৰা আপুনি বিলং কৰিব সেইখন স্কুলৰ পৰা আপুনি কিনে স্যালাৰিটো ড্ৰ কৰিব লাগিব এই কথাটো বহুতে জানেই যিসকলে নাজানে তেওঁলোকক এই বিষয়ে আমি জনাব বিচাৰিছো আৰু স্পষ্ট কৰি দিয়া হৈছে এই হৈছে থুলমূলকে CRCC পদৰ কাৰণে যিসকল শিক্ষক ছাৰ বাইদেউ যোগ্য হৈছে তেওঁলোকে আবেদন যদি কৰিব বিচাৰে এইখিনি ক্ৰাইটেৰিয়া ফুলফিল হ'লে নিশ্চয় নিৰ্দিষ্ট ডেটৰ ভিতৰত আপুনি ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিসত আপুনি এপ্লিকেশন সাবমিট কৰিব লাগিব ইয়াৰ লগতে আপোনালোকে এতিয়া এডভাৰটাইজমেন্টৰ বিষয়ে সকলো জনালো তাৰপিছত লিষ্ট অফ ভেকেন্ট ক্লাষ্টাৰ এই বিষয়ে আপোনালোকে যিখন জিলাৰ পৰা বিলং কৰে বা যিখন জিলাত আবেদন কৰিব বিচাৰিছে সেইখন জিলাৰ লিষ্টখন PDF টো ডাউনলোড কৰিব ডাউনলোড কৰি আপুনি নিজে চেক কৰি ল'ব নেক্সট এপ্লিকেশন ফৰমেটটো কেনেকুৱা হ'ব এটো প্ৰিন্ট আউট কৰি ল'ব লাগিব আৰু ওয়াৰ্কিং সাৰ্টিফিকেট এই দুটা আপোনালোকে ডাউনলোড কৰি পিনে আপোনালোকৰ এপ্লিকেশনৰ লগত যিখিনি ডকুমেন্টছ দিবলগীয়া আছে এই সকলোখিনি সংগ্ৰহ কৰি ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিসত জমা দিব লাগিব এখন হৈছে এপ্লিকেশন ফৰ দা পোষ্ট অফ ক্লাষ্টাৰ ৰিসোৰ্স কোঅৰ্ডিনেটৰ যিখন আপোনালোকে নেটৰ পৰা ডাউনলোড কৰি ল'ব লাগিব অফিচিয়েল ৱেবছাইটত মই দেখুৱাই দিছো আপোনালোকক নেম অফ দা এপ্লিকেন্ট টিচাৰ name of the district where he or she want to apply for the post of CRCC number 3 name of the preference cluster যেটো ক্লাষ্টাৰ আপুনি যেটো ক্লাষ্টাৰ কাৰণে আবেদন কৰিব কিন্তু এই ক্লাষ্টাৰটো অৱশ্যে যিখিনি ভেকেন্সি ক্লাষ্টাৰ লিষ্ট ইতিমধ্যে দিত আছে সেই ক্লাষ্টাৰৰ পৰা আপুনি সিলেকশন কৰিব লাগিব নেক্সট নেম অফ দা ওয়াৰ্কিং স্কুল অফ দা এপ্লিকেন্ট এই গোটেইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে এইখিনি ফিল আপ কৰি এখন এপ্লিকেশন ফৰমেটটো সিগনেচাৰ কৰি দিব লাগিব লগতে স্ক্ৰিনত দেখিছে এইখন আছে ওয়াৰ্কিং সাৰ্টিফিকেট অফ টিচাৰ এপ্লাইং ফৰ দা পোষ্ট অফ ক্লাষ্টাৰ ৰিসোৰ্স Center Coordinator CRCC this is to certify that যত আপোনাৰ নাম লিখিব লাগিব নেক্সট সনৰ ডাটাৰ অফ এইখিনি ফিল আপ কৰাৰ লগতে যিখিনি ইতিমধ্যে আমি আলোচনা কৰিলে এপ্লিকেশন ফৰমেটখন তাৰ লগতে আপোনাৰ এডুকেশনাল কোৱালিফিকেশ্যন প্ৰফেশনাল কোৱালিফিকেশ্যন এপ্লিকেশন এণ্ড ওয়াৰ্কিং সাৰ্টিফিকেট এই সকলোখিনি ফিল আপ কৰি ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ অফিসত জমা দিব লাগিব নিৰ্দিষ্ট ডেটৰ ভিতৰত আজি আমি থুলমূলকে CRCC পদৰ কাৰণে যি আবেদন পত্ৰ গ্ৰহণ কৰিবৰ কাৰণে বিজ্ঞাপন জাৰি আছিল সেই বিষয়ে আলোচনা কৰিলো যদি আপুনি যোগ্য হয় নিশ্চয় আবেদন কৰিব